নমস্কাৰ আসাম টেক টক শ্ব'ৰ দৰ্শকসকলক মই কিদাই স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত লৈ আহিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 26 আগষ্ট আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আসাম টেক টক চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধু বান্ধৱীসকল আহক আজি গুৰুত্বপূৰ্ণ খবৰকেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল এই মুহূৰ্তৰ সবাতোতকৈ ডাঙৰ খবৰটো হৈছে ৰাজ্যত ভূমিকম্পৰ জোকাৰণি। হাজো বকো অভয়াপুৰী বৰপেটা নলবাৰীত ভূমিকম্প, এতিয়ালৈকে জানিব পৰা হোৱা নাই সবিশেষ তথ্য। ইয়াৰ ৰাজ্যত ভূমিকম্পৰ জোকাৰণি 11:05 ভিন্ন প্ৰান্তত জোকাৰণি অনুভূত হয়। গুৱাহাটী ধৰি নামনি অসমৰ ভিন্ন প্ৰান্তত জোকাৰণি, গ্ৰেফতাৰ হ'ব নেকি শৃংখল চলিহা। শৃংখল চলিহাৰ বিৰুদ্ধে সংখ্যালঘু সংগঠনৰ গোচৰ, জাতীয় সংগ্ৰামী সেনাৰ নেতা চিটু বৰুৱাৰ বিৰুদ্ধেও গোচৰ, শৃংখল চিটুৱে সাম্প্ৰদায়িক বিষ বাষ্প বিয়পোৱাৰ অভিযোগ, বীৰলাচিত সেনাৰ নেতা শৃংখল চলিহাক সক্ৰিয় নিবাৰ, অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে দাখিল কৰিলে এজাহাৰ, নেতাদ্বয়ৰ বিৰুদ্ধে উচতনিমূলক বক্তব্য দিয়াৰ অভিযোগ, নগাঁও সদৰ থানাত এজাহাৰ দাখিল সংখ্যালঘু সংগ্ৰাম পৰিষদৰ। ধিংকাণ্ডক লৈ মুছলমানসকলেও সমানে প্ৰতিবাদ কৰিছো, নিৰীহ খাতি খোৱা লোকক খেদি পঠোৱা কাণ্ড আমি মানি নলওঁ। এইবাৰ গোৱালপাৰাত ধিং সদৃশ ভয়ংকৰ ঘটনা, ইটোৰ পিছত সিটো জঘন্য কাণ্ড এতিয়া জোকাৰিছে ৰাজ্য। ধিঙৰ ভয়ংকৰ কাণ্ডৰ পিছতে পুনৰ ৰাজ্যত আন এক জঘন্য ঘটনা, এইবাৰ গোৱালপাৰাৰ মৰণৈত দুটাকৈ জঘন্য কাণ্ড, দুই কিশোৰীক যৌন নিৰ্যাতন দুটাকৈ লম্পটৰ, আনহাতে এগৰাকীক যৌন শোষণৰ চেষ্টাৰ বিপৰীতে আনগৰাকীক যৌন নিৰ্যাতন। 75 বছৰীয়া সুশীল নাথ, 55 বছৰীয়া চিত্ৰায়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ, অভিযুক্তক ফাঁচীৰ দাবী অঞ্চলবাসী ৰাইজ পৰিয়ালৰ। ঘটনাৰ পিছতে লম্পট সুশীল নাথক গ্ৰেপ্তাৰ আৰক্ষীৰ, এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আনটো লম্পট চিত্ৰায়ক। জঘন্য কাণ্ডৰ মাজতে মিয়া প্ৰসংগক লৈ লাগিছে এতিয়া তোলপাৰ। শৃংখল চলিহাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা সদৌ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ, মিয়াৰ গাত হাত দিলেই বিপদত পৰিব শৃংখল চলিহা। শৃংখল চলিহা সুৰাৰ ৰাগিত মাতাল হৈ থকা নেতা, আমি মুছলমানেও জঘন্য কাণ্ডৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছো, বহু হিন্দুও অপকৰ্ম কৰিছে, তেওঁলোকৰ বিৰুদ্ধে কিয় প্ৰতিবাদ নহয়। শৃংখল চলিহাই শিৱসাগৰত নিজৰ উদ্ভাণ্ডালি কৰক, মিয়াৰ ওপৰত অত্যাচাৰ হ'লেই আমি মিয়া একগোট হৈ যাম, আমি কেতিয়াও ক্ষমা নোখোজো। শৃংখল চলিহাক হুংকাৰ দিলে সদৌ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে, পুনৰ অসমীয়া যুৱকৰ ওপৰত হাত উঠোৱাৰ সাহস অনা অসমীয়াৰ, খ্ৰীষ্টান বস্তিৰ চেণ্ট্ৰেল মলত অসমীয়া কৰ্মচাৰীক প্ৰসাৰৰ ঘটনা, প্ৰমাত ৰাজ্যত অটপালি বাঢ়িছে অনা অসমীয়াৰ, চেণ্ট্ৰেল মলৰ পাৰ্কিঙত অসমীয়া যুৱকক প্ৰসাৰ অনা অসমীয়াৰ, প্ৰায় 4 জনীয়া অনা অসমীয়াৰ দলে প্ৰসাৰ কৰে অসমীয়া কৰ্মচাৰীক, অসমীয়া কৰ্মচাৰীক প্ৰসাৰ কৰা 3 অনা অসমীয়াক আৰক্ষীক গতালে ৰাইজে, অসমীয়া যুৱকক প্ৰসাৰৰ পাছতে ৰাইজে আবদ্ধ কৰে 3 অনা অসমীয়াক, প্ৰতিবাদ উচতনিমূলক বক্তব্য দিলেই গ্ৰেপ্তাৰ হ'ব জাতীয় সংগঠনৰ নেতা। শিৱসাগৰত অপাৰেশ্যন বন চাইন অভিযান জিলা প্ৰশাসনৰ, জাতীয় সংগঠনৰ শীৰ্ষ নেতালৈ চমন জাৰি প্ৰশাসনৰ প্ৰতিবাদ কৰিলেই জৰিমনা ভৰাৰ লগতে যাব লাগিব জেললৈ। শৃংখল চলিহা চিটু বৰুৱালৈ চমন জাৰি। ভাৰতীয় ন্যায় সুৰক্ষা সংহিতা 166 অনুসৰি নিৰ্দেশনা জাৰি শিৱসাগৰত, পৰকজ্যোতি দাস ভাস্কৰ বৰগোহাঁইলৈকো চমন জাৰি প্ৰশাসনৰ, প্ৰতিবাদ কৰিলে বিপদত পৰিব এবাৰ বীৰলাচিত সেনা। ৰাজ্যৰ মূল ইছ্যুসমূহৰ পৰা আঁতৰি হঠাৎ কিয় আৰম্ভ হ'ল মিয়া ৰাজনীতি,
ৰাজ্যৰ মূল ইছুসমূহৰ পৰা পৰিত্ৰাণ পাবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিছে নেকি মিয়া ৰাজনীতি? আপুনি বাৰু কি ভাবিছে? ৰাজ্যৰ মূল ইছুসমূহৰ পৰা আঁতৰি হঠাৎ কিয় আৰম্ভ হ'ল মিয়া ৰাজনীতি? গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, শিলঞ্জৰ ভূমি অধিকাৰ, স্মাৰ্ট মিটাৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ সম্পত্তি আদি বিষয় তল পৰিল। মিয়া ৰাজনীতিৰ মাজত হেৰাই গ'ল নেকি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰসংগ? শিলঞ্জৰ ভূমি অধিকাৰক লৈ উজনি অসমত প্ৰতিবাদ আৰম্ভ হৈছিলহে মাত্ৰ, কিন্তু হঠাৎ উজনি অসমত আৰম্ভ মিয়াখেদা আন্দোলন। আনহাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ আঙুলিৰ মূৰত নচুৱাইছে নেকি একাংশ লোকক, একাংশ সংগঠনক? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পতা জালত ভৰি দিলে নেকি একাংশ দল সংগঠনে? বিধায়ক অখিল গগৈয়ে কৈছে 2026ৰ নিৰ্বাচন জিকিবলৈ সংঘৰ্ষময় অসম বিচাৰিছে বিজেপিয়ে। অখিল গগৈ মতে অসমত 2002 চনৰ গুজৰাটৰ পৰিৱেশ আনিবৰ বাবে সকলো চেষ্টা কৰিছে। অখিল গগৈ প্ৰতিক্ৰিয়া, বিজেপিৰ এজেণ্ডাত একাংশই কাম কৰিছে, আমি সকলোৱে দেখি আছো। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া আৰু বিস্ফোৰক অভিযোগ, নতুন আজমৰৰ সন্ধান কৰিবলৈ ষড়যন্ত্ৰত নামিছে মুখ্যমন্ত্ৰী, দিল্লীত সংবাদমেলত ভূপেন বৰাৰ মন্তব্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গা দি হেৰুৱাৰ ভয়ত অসমক উত্তেজিত কৰি ৰাখিছে। 4 জুনৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত অসমত বিৰোধী ঐক্য মঞ্চ আৰু কংগ্ৰেছে লাভ কৰা ভোটৰ পৰ্যালোচনা কৰি মুখ্যমন্ত্ৰীগৰাকী নিশ্চিত হৈছে যে কংগ্ৰেছ তথা বিৰোধীৰ জনপ্ৰিয়তাৰ গ্ৰাফ ঊৰ্ধমুখী হৈছে। বিজেপি আৰু তেওঁলোকৰ সহযোগী দলসমূহৰ প্ৰতি মানুহৰ আস্থা কমি অহা বিষয়টো অনুধাৱন কৰিয়েই মুখ্যমন্ত্ৰী অসমক অস্থিৰ কৰি ৰাখিবৰ বাবে অপচেষ্টা আৰম্ভ কৰিছে। সংবাদমেলত প্ৰশ্ন সুধিলে নাম উল্লেখ কৰিব লাগিব সাংবাদিকে, শ্বাহ আলম প্ৰসংগত হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি এক সংবাদমেলত কয় যে সাংবাদিকসকলে প্ৰশ্ন কৰিলে নিজৰ নাম উল্লেখ কৰা উচিত, দিল্লীৰ সাংবাদিকসকলে প্ৰশ্ন কৰিলে নিজৰ নাম উল্লেখ কৰে। ৰাজ্যত ঢিঙৰ দৰে সংঘটিত ঘটনাৰ আঁৰত কি ষড়যন্ত্ৰ আছে? ধিংকাণ্ডক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। ইফালে শেহতীয়াকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুৰূপ ঘটনা সংঘটিত হোৱাও দেখা গৈছে। তেনে পৰিস্থিতিত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পুনৰ ধিংকাণ্ডক লৈ মন্তব্য কৰিছে। মুখ্যমন্ত্ৰীৰ মতে এই ধৰণৰ ঘটনাবোৰৰ আঁৰত এক ডাঙৰ ষড়যন্ত্ৰ আছে। মুখ্যমন্ত্ৰীয়ে কয়, এদিন ধিং অসমীয়া সভ্যতাৰ পীঠভূমি আছিল, আজি তাত 10,000ও অসমীয়া নাই। পৰ্টেলৰ জৰিয়তে ৰাজহুৱা কৰা হ'ব মুখ্যমন্ত্ৰীৰ সম্পত্তিৰ তথ্য, মন্তব্য গৌৰৱ গগৈ। সাংসদ গৌৰৱ গগৈ ফেন ক্লাবৰ সপ্তম বাৰ্ষিক অধিৱেশন, এই উপলক্ষে দিনজোৰা কাৰ্যসূচীৰে মহানগৰীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত উদযাপন কৰা হয় বৰ্ষপুতি অনুষ্ঠান। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰায় 2,000 সমৰ্থক উপস্থিত থাকে এই অনুষ্ঠানত। টচবুক এৰি CBI ইডিৰ গোচৰ বাবে সাজু হওক মুখ্যমন্ত্ৰীক কলে ভূপেন বৰাই। জুন মাহৰ 4 তাৰিখৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰা কথা বাৰ্তাৰ অন্তৰালৰ কথাখিনি সকলোৱে উপলব্ধি কৰিলে আমাৰ ৰাজ্যখনৰ বাবে ভাল হ'ব, এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ।